ট্ৰেণ্ডি বুলছন ডালাৰ ষ্ট্ৰীট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এইটো ভিডিঅ'ত আমি যিসকলে ষ্টক মাৰ্কেটত প্ৰথম আহিছে তেখেতসকলে কৰা তিনিটা ডাঙৰ মিষ্টেকৰ কথা আলোচনা কৰিম। অকল নতুনকৈ অহাসকলে নহয়, দৰাচলতে 30-40% মানুহ যিখিনি ষ্টক মাৰ্কেটত আছে তেখেতসকলে এই মিষ্টেককেইটা কৰে। গতিকে প্ৰথম মিষ্টেকটো হ'ল ট্ৰেডিং বিফৰ ইনভেষ্টিং। যেতিয়া ষ্টক মাৰ্কেটত প্ৰথম আহে মানুহে ট্ৰেডিং কৰিবলৈহে আহে আৰু তেখেতসকলে ভাবে যে ষ্টক মাৰ্কেটত কম সময়ত এটা ভাল এমাউণ্ট জেনেৰেট কৰিব আৰু প্ৰফিট পাই তেখেতসকলে ওলাই যাব। কিন্তু দৰাচলতে তেনেকুৱা নহয়। যদিও প্ৰথম অৱস্থাত ট্ৰেডিং কৰি ভাল ইনকাম কৰে, কিন্তু শেষৰ ফালে সেই প্ৰফিট লছত পৰিণত হয় আৰু সেই লছ হেভি লছতো পৰিণত হোৱা দেখা যায় আৰু শেষত ষ্টক মাৰ্কেট বেয়া বুলি, ষ্টক মাৰ্কেট জুৱা বুলি বহুত মানুহ ষ্টক মাৰ্কেটৰ পৰা ওলাই যায়। গতিকে ফ্ৰেণ্ডছ, আপুনি প্ৰথম অৱস্থাত যদি আপোনাৰ জ্ঞান ইমান নাই ষ্টক মাৰ্কেটৰ বিষয়ে, তেতিয়াহ'লে ট্ৰেডিং নকৰি ইনভেষ্টিং কৰক আৰু লাহে লাহে যেতিয়া আপুনি এক্সপাৰ্ট হ'ব তেতিয়া হয়তো আপুনি ট্ৰেডিঙৰ ফালে যাব পাৰে। কিন্তু ষ্টাৰ্টিঙত আপোনাৰ সম্পূৰ্ণ জ্ঞান নাথাকিলে অনলি ইনভেষ্টিং কৰক, ট্ৰেডিং নকৰিব। নেক্সট মিষ্টেকটো হ'ল ইনভেষ্টিং ইন পেনি ষ্টক, অনলি স্মল এণ্ড মিড কেপ ষ্টক বাট নট ইন লাৰ্জ কেপ ষ্টক। আমি দেখা পাওঁ যে নতুন ইনভেষ্টৰ পৰ্টফলিঅ'বোৰ পেনি ষ্টকেৰে পূৰা ভৰি থাকে, নাইবা স্মল কেপ আৰু মিড কেপ বহুত কোম্পানী আমি নতুন ইনভেষ্টৰ পৰ্টফলিঅ' দেখা পাওঁ। ইয়াৰ মেইন কাৰণটো হ'ল নতুনকৈ অহা মানুহখিনিয়ে ভাবে যে ষ্টক মাৰ্কেটত কম সময়ত ভাল প্ৰফিট আহৰণ কৰোঁ, কিন্তু তেনেকুৱা নহয়। ষ্টক মাৰ্কেটত আপুনি সময় ইনভেষ্ট কৰিব লাগিব, লগতে মানি ইনভেষ্ট কৰিব লাগিব। সময় আৰু মানি দুয়োটাই একেলগে ইনভেষ্ট কৰিলেহে আপুনি এটা ভাল প্ৰফিট জেনেৰেট কৰিব পাৰিব, ভাল ৱেল্থ বনাব পাৰিব। কিন্তু পেনি ষ্টক, আজি যিটো পেনি ষ্টক ভাল প্ৰফিট আপোনাক দি আছে, সেইটো হয়তো এটা সময়ত যদি অপাৰেটৰ লাগি আছিল, তাৰ পৰা অপাৰেটৰ ওলোৱাৰ পিছত ডিলিষ্টিঙো হ'ব পাৰে, নাইবা স্মল কেপ আৰু মিড কেপ আজি যদি আপুনি 100% প্ৰফিট পাই আছে, কালি হয়তো 80-90% সেই স্মল কেপ মিড কেপটো ডাউন হ'ব পাৰে। আৰু যিহেতু আপোনাৰ ইমান নলেজ নাই, আপোনাৰ ইমান এক্সপিৰিয়েঞ্চ নাই, 80-90% যেতিয়া ডাউন হ'ব এটা ষ্টক, আপুনি ভয়তে ওলাই যাব আৰু তেতিয়া আপোনাৰ হেভি লছ হ'ব। গতিকে হেভি লছৰ পৰা বাচিবলৈ আপুনি এটা এমাউণ্ট লাৰ্জ কেপত লগাওক, য'ত আপুনি মডাৰেট ৰিস্কত মডাৰেট প্ৰফিট পাব আৰু আপোনাৰ পৰ্টফলিঅ' এটা ভাল পজিশ্যনত হোল্ড কৰিব পাৰিব। যদি অনলি স্মল কেপ আৰু মিড কেপত ইনভেষ্ট কৰে, হয়তো প্ৰফিট পালে আপুনি ভাল প্ৰফিটেই পাব, কিন্তু যেতিয়া বেয়াৰ মাৰ্কেট ষ্টাৰ্ট হ'ব তেতিয়া আপুনি সেই পৰ্টফলিঅ'খন হোল্ড কৰি থাকিবৰ আপোনাৰ হয়তো ক্ষমতা নাথাকিব। গতিকে স্মল কেপ, মিড কেপ লগতে লাৰ্জ কেপত আপুনি ইনভেষ্ট কৰক। আৰু যদি ভাবে যে মই পেনি ষ্টকতো ইনভেষ্ট কৰিম, তেতিয়াহ'লে 1-2% আপোনাৰ টোটেল এমাউণ্টৰ পেনি ষ্টকত লগাব পাৰে। আৰু শেষৰ মিষ্টেকটো হ'ল ইনভেষ্টিং উইদাউট লাৰ্ণিং। এইটো আটাইতকৈ ডেঞ্জাৰাছ কথা। যদি আপোনাৰ নলেজ নাই, আপুনি যদি ষ্টক মাৰ্কেটৰ বিষয়ে শিকিব নিবিচাৰে, তেতিয়াহ'লে লং টাৰ্মত আপুনি ষ্টক মাৰ্কেটত প্ৰফিট জেনেৰেট কৰিব নোৱাৰিব, ৱেল্থ জেনেৰেট কৰিব নোৱাৰিব। যদিও আপুনি প্ৰথমতে সোমাইছে, তেতিয়াহ'লে আপুনি অকণমান এমাউণ্ট দি ষ্টাৰ্টিং কৰিব পাৰে, কিন্তু ষ্টাৰ্টিং কৰাৰ লগতে আপুনি ষ্টক মাৰ্কেটৰ জ্ঞান আহৰণ কৰিবলৈ ট্ৰাই কৰক। উইদাউট নলেজ আপোনাৰ হয়তো লং টাৰ্মত আপুনি হেভি লছৰ সন্মুখীন হ'ব পাৰে। গতিকে লছৰ পৰা বাচিবলৈ আৰু ভাল প্ৰফিট জেনেৰেট কৰিবলৈ আপুনি ষ্টক মাৰ্কেটৰ ফাণ্ডামেণ্টেল লগতে টেকনিকেল এই সকলো কথা ভালদৰে শিকি লওক, তেতিয়াহে আপুনি লং টাৰ্মত
ষ্টক মাৰ্কেটৰ পৰা পইচা আহৰণ কৰিব পাৰিব। ফ্ৰেণ্ডছ, আপুনি যদি ষ্টক মাৰ্কেটৰ বিষয়ে নজনা কথা শিকিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেল ট্ৰেণ্ডি বুলছ অন দালাল ষ্ট্ৰীটত আপুনি ভিডিঅ' পাব। এইবোৰ ভিডিঅ' আপুনি ফ'ল' কৰিব পাৰে। আৰু যিসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু তাত নিশ্চয় আপুনি ষ্টক মাৰ্কেটৰ বিষয়ে নলেজ আহৰণ কৰিব পাৰিব। ধন্যবাদ।